নমস্কাৰ বন্ধুসকল, আজি আপোনাক এনে এটা এপছৰ বিষয়ে ক'ম যিটো এপছেৰে আপুনি বাইক, স্কুটি, টেক্সি হিচাপে বুক কৰিব পাৰে, যেনে আগতে আপুনি অ'লা উবেৰ বুক কৰিছিল। প্ৰথমতে আপুনি কি কৰিব, আপোনাৰ মোবাইলৰ প্লে' ষ্ট'ৰলৈ যাব। প্লে' ষ্ট'ৰলৈ গৈ তাত ওপৰত আপুনি চাৰ্চ কৰিব ৰেপিডো। ৰেপিডো বুলি চাৰ্চ কৰিলে এই ওপৰত আপোনাৰ আহি আছে ৰেপিডো ইণ্ডিয়া লাৰ্জেষ্ট বাইক টেক্সি বুকিং এপছ, ইয়াতে আপুনি ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত এই এপছটো আহি যাব। অহাৰ পিছত আপোনাৰ ইয়াতে ইনষ্টল বুলি আহিব, যিহেতু মোৰ তাতে অলৰেডি ইনষ্টল আছেই, সেইটো কাৰণে অপেন আহিছে। চ' মই বেক কৰি যাওঁ, মোৰ তাতে ইনষ্টল আছেই যিহেতু এইটো। খুলি আছে এইটো, সেইটো দেখিবলৈ পাইছে, এইটো খুলি গৈছে। খোলাৰ লগে লগে আপোনাৰ মোবাইলৰ জি পি এছটো অন থাকিব লাগিব, যিহেতু এইটো মোৰ জি পি এছটো অন আছে, সেইকাৰণে মোৰ কাৰেণ্ট লোকেশ্যনটো লৈ আছে। আৰু সদায় বুকিং কৰাৰ টাইমত এনেকৈ জুম কৰিব, জুম কৰি আপোনাৰ লোকেশ্যনটো চাই ল'ব। যিহেতু মই আছোঁ বাগৰবাৰী জগন্নাথ মন্দিৰ পথ, আৰু ইয়াতে দেখাই আছে পূবেৰুণ পথ, ত' এই কাষত পূবেৰুণ পথ দেখা আছে। ধৰক মই ইয়াতে নাই, মই পূবেৰুণ পথত আছোঁ, তো মই এই পিনডাল লৈ যাই পূবেৰুণ পথত দি দিম। তাৰপিছত ইয়াতে পূবেৰুণ পথ বাগৰবাৰী গুৱাহাটী এনেদৰে আহি গৈছে। তাৰপিছত ইয়াতে লিখা আছে, তলত আপুনি দেখিবলৈ পাইছে ৰেড কালাৰ আইকনটোৰ কাষত লিখা আছে এণ্টাৰ ইয়ৰ ডেষ্টিনেশ্যন। আপুনি ইয়াতে এণ্টাৰ কৰিব। ধৰক আপুনি যাব বিচাৰিছে গণেশগুৰি, ইয়াতে গণেশগুৰি দিয়াৰ পিছতে এনেদৰে আপোনাৰ ফেয়াৰটো শ্ব' কৰিব। ইয়াতে য'ত লিংক লিখা আছে তলত ফেয়াৰ শ্ব' কৰি আছে আপোনাৰ 67, আৰু ইয়াতে লিখা আছে Use Rapido Wallet and get this ride 47. আপুনি যদি ইয়াতে ক্লিক কৰিলে কেনে Rapido Wallet ইউজ কৰে, তে আপুনি 47ত আপুনি গৈ আছে, মানে সিহঁতি কিবা সিহঁতৰ ফালৰ পৰা ফ্লেট 30% আপটো অফ কিবা এটা দিছে আৰু। তাৰপিছত আপুনি ইয়াতে ৰিকুৱেষ্টটো Rapido কৰিব, এনেকৈ ৰিকুৱেষ্ট কৰিব, ৱেটিং ফৰ কেপ্টেইন এক্সেপ্টেঞ্চ, কোনোবা এজন ড্ৰাইভাৰে একচেপ্ট কৰিব মোৰ ট্ৰিপটো, যিজন মোৰ নিয়াৰেষ্ট, মানে যোনজন মোৰ ওচৰত আছে আৰু পিকআপ হৈ গ'ল। এই দেখিব পাইছে মোৰ গাড়ীখন বুকিং হৈ গৈছে, টি ভি এছ, এইটো 125cc গাড়ী হয়। তেখেতজন কেপ্টেইনজনে কি ভাষা ক'বলৈ জানে তাকো আহিছে, ইংলিছ আৰু হিন্দী ক'বলৈ জানে, অসমীয়া নাজানে নেকি, বিশ্বাস দেখোন অসমীয়াটো জানিব লাগে। চ' তলত দেখিব পাইছে মোৰ কিমান টকা ফেয়াৰ হৈছে আপোনাৰ 47 rupees, কিমান ট্ৰিপ, চৰি, তেখেতৰ ৰেটিং দেখাই আছে ইয়াতে। চ' তাৰপিছত আপোনালোকে ড্ৰাইভাৰক কণ্টেক্ট কৰিব, য'ত ইয়াতে কলিঙৰ বাটনটো দেখা আছে ইয়াতে প্ৰেছ কৰিব। ইয়াতে প্ৰেছ কৰাৰ লগে যিহেতু তেখেত ৱেটিং আছে, মই কলটো কাটি দিছোঁ, পুনৰ মই মোৰ এপছটো কৰিছোঁ, আৰু মই এই ৰাইডটোক, যিহেতু মোক নালাগে, মই সেইকাৰণে ৰাইডটো কেনচেল কৰি দিওঁ জলদি জলদি, নহ'লে মোৰ ফাইন লাগি যাব। ট্ৰাই মাৰি দিছোঁ আৰু, সময় নাই, হয় মোৰ ট্ৰিপটো কেনচেল হৈ গ'ল। ত' আপোনালোকে কম সময়ৰ ভিতৰতে জামত নফচাকৈ এনেদৰে টেক্সি বা বাইক, চৰি, স্কুটি বা বাইক বুক কৰি কেনে আপুনি আপোনাৰ ডেষ্টিনেশ্যনলৈ যাব পাৰে। আৰু এইটো আপুনি বুকিং কৰা ইউজ কৰিব পাৰে হয়তো আবেলি টাইমত, যেতিয়া ট্ৰাফিক বেছি হয় ইয়াৰ পিক আৱাৰত, মৰ্ণিং টাইমত, সেনেকুৱাটো কৰিবলৈ পাৰে য'ত আপুনি কম সময়তে গৈ পাব। আৰু ইয়াতে আপুনি এটা প্ৰম' কোড পাব যিটো মই ডিছক্ৰিপশ্যনত দি দিম, সেইটো লিংকত ক্লিক কৰি কিনে আপুনি এই এপছটো ডাউনলোড কৰি লৈ কিনে 20 rupees এটা ডিছকাউণ্টত ডিছকাউণ্ট পাব। চ' মই আপোনাক লিংকটো ডিছক্ৰিপশ্যনত দি দিম, তো আপোনালোকে বুজি পালে কেনেকৈ কি হয়। এয়াৰপৰ্টো যাবৰ কাৰণে আপুনি ইয়াতে বুকিং কৰিব পাৰে, চব জেগাতে যায় গাড়ীখন। মই যিহেতু ফাৰ্ষ্ট ৰাইড এটা লৈছোঁ, দেখাই দিওঁ আপোনালোকক, ইয়'ৰ ৰাইড, এইকেইটাটো মই আজি কেনচেল কৰিলোঁ, যো এইটো ড্ৰপ ডনা প্লেনেটৰ পৰা মই কামৰূপ একাডেমি গুৱাহাটী ক্লাবলৈ গৈছিলোঁ, যিটো 3.71 kilometers আছিলে, আৰু ইয়াতে মোৰ মাত্ৰ বিল হৈছে 30 rupees। চ' আপোনালোকে ইয়াত বুকিং কৰি আপুনি কম সময়ৰ ভিতৰতে যিকোনো ঠাইলৈ যাব পাৰে য'ত আপুনি যাবলৈ বিচাৰে।